আগর ডরে আহিলা কো প্রবিত মাহে রমজান রহমত বরকত লগত লৈ আহিছে আকো এটি মা পবিত্র মা যিমান গুণা কৰিছো পৃথিৱীতে আল্লাহ আমাক মাফ কৰা যিমান গুণা কৰি আছো পৃথিৱীতে আল্লাহ আমাক ক্ষমা কৰা অন্ধকাৰ কবৰ হবলৈ আল্লাহ আনিলে আমাৰ মাজলৈ অন্ধকাৰ কবৰত পোহৰ হবলৈ আল্লাহ আনিলে আমাৰ মাজলৈ জীৱনৰ গুণা সকলো যেন মাফ কৰে সকলো মমিনে বাদত কৰা গুণাহৰ মুক্তিৰ বাবে সকলো মমিনে বাদত কৰা গুণাহৰ মুক্তিৰ বাবে মাজৰাতি মজিদত নোৱা কৰিবলৈ মাতি আছে মাজ ৰাতি মজিদত মুৱাজিনে আল্লাৰ কাম কৰিবলৈ মাতি আছে চৈতানৰ ঢোকা খাই মমিন কবে আল্লাহক নাপাহৰি সকলো মমিনে বাদত কৰা গুণাহৰ মুক্তিৰ বাবে সকলো মমিনে বাদত কৰা গুণাহৰ মুক্তিৰ বাবে আগৰ দৰে পবিত মাহে রমজান এই পবিত্র।